এদল বৃহৎ প্ৰবঞ্চকৰ দল আৰু সেই প্ৰবঞ্চকৰ দল বহে এইটো ৰুমতে গুৱাহাটী মহানগৰীৰ এনেকুৱা আঠাকৈ স্থানত প্ৰায় 191 গৰাকী ব্যক্তিক শেহতীয়াকৈ আটক কৰিছিলে মহানগৰ আৰক্ষী আৰু তাৰ ভিতৰত 52 গৰাকীক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে আৰু যি তাৰ ভিতৰত 26 গৰাকী এই মুহূৰ্ততে মহানগৰ আৰক্ষীৰ জিম্মাত আছে মই পুনৰ উভতি যাব বিচাৰিছো সেই নিখাৰ ঘটনাটো যিদিনাখন বৃহস্পতিবাৰে নিশা 11 বজাত অভিযান চলাইছিলে এইসমূহ কক্ষত অভিযান চলাই 191 গৰাকীক ব্যক্তিক আটক কৰিবলৈ সক্ষম হৈছিল মহানগৰ আৰক্ষীয়ে কিয়নো এই কক্ষসমূহৰ পৰা আৰম্ভ হৈছিল প্ৰবঞ্চনাৰ বৃহৎ ৰেকেট এটা ইণ্টাৰনেশ্যনেল এটা ৰেকেট আৰম্ভ হৈছিল এই কক্ষসমূহৰ পৰাই য'ত কোনো কাৰণতে ইয়াত ৰোধ সোমাব নোৱাৰে যিসমূহত আচলতে নিশাৰ অন্ধকাৰত সকলোৱে শোৱা পাতিত থাকে তেনে অৱস্থাত এই স্থানত কৰ্মৰত অৱস্থাত থাকে এদল যুৱক যুৱতী আৰু সেইদল যুৱক যুৱতীয়ে আচলতে এইসমূহ কম্পিউটাৰ ব্যৱহাৰ কৰে এইসমূহ কম্পিউটাৰ ব্যৱহাৰ কৰি ইয়াত হেডফোন আপুনি দেখিব যে এইদৰে কাণত হেডফোন লগাই তেখেতসকলে কম্পিউটাৰত ব্যস্ত হৈ থাকে ৰাতি পোহৰ হোৱালৈকে আৰু সেই সময়খিনিতে তেখেতসকলে বিশেষ অফাৰ দিয়ে আপোনাৰ মোৰ দৰে সাধাৰণ গ্ৰাহকক যেতিয়াই আপোনাৰ মোৰ লেপটপ স্ক্ৰীণত সেইসমূহ ইয়াত বিজ্ঞাপন যাব সেইসমূহ বিজ্ঞাপনত আপুনি মই সহজে ভুল যাওঁ আৰু ভুল যায় তেখেতসকললৈ আমি উভতাই ফোন কৰোঁ আৰু ফোন কৰাৰ পিছত এটা যোগাযোগ স্থাপন হয় সেই যোগাযোগৰ পৰাই আৰম্ভ হয় এটা বৃহৎ ট্ৰেকেট এটা বৃহৎ নেক্সাছ আৰু তাৰপিছত ধনৰ প্ৰলোভনৰ কথা আহি পৰে যেতিয়াই আচলতে সেই ফোনৰ বিশেষ ফোন নাম্বাৰলৈ ফোন কৰা হয় কাৰণ আপোনাৰ মোৰ ব্যৱহাৰ কৰা লেপটপ ডেস্কটপত যেতিয়াই এণ্টিভাইৰাছ ডেট হোৱা বুলি দেখাব এণ্টিভাইৰাছ ইনষ্টল কৰিব লাগিব বুলি তাত কোৱা হ'ব তেনে সময়ছোৱাতেই আপোনাৰ মোলৈকে সেই কলসমূহ আহিব আৰু তাৰ বিনিময়ত এটা ধনৰ প্ৰতাৰণাৰ জাল মেলা হয় প্ৰথম অৱস্থাত যিটো সীমা বান্ধি দিয়া হয় সেই সীমা আপুনি মই দিব নোৱাৰিলে আপোনাৰ মোক বাৰ বাৰ ফোন কৰি ব্যতিব্ৰস্ত কৰা হয় ভাবুকি দিয়া হয় আৰু তাৰপিছতেই আচলতে সেই তেওঁলোক সফল হয় অৰ্থাৎ এই এই কক্ষত বহি থকা যিসকল আচলতে প্ৰবঞ্চকৰ দল সেইসকলে এটা বৃহৎ এটা মজুৰি বা এটা মাহিলী দৰমহাৰ বিনিময়ত কাম কৰে আৰু যদি সেই ছাকচেছ হয় য'ত আচলতে প্ৰবঞ্চনাৰ প্ৰতাৰণাৰ যিখন জাল মেলে সেই জালখনত যেতিয়াই তেখেতসকলে ছাকচেছ হয় তেতিয়াই তেখেতসকলে অপৰেঞ্চি এটা ধন লাভ কৰে আৰু সেইধৰণে আচলতে গুৱাহাটী মহানগৰীত এটা দীৰ্ঘদিনে এই নেক্সাছটোৱে কাম কৰি আহিছিলে এইসমূহ কম্পিউটাৰ ৰুমত কক্ষত বহিছিলে আৰু হেডফোন লগাই সেইসমূহ বিশেষ নম্বৰলৈকে ফোন কৰিছিলে যোগাযোগ স্থাপন হৈছিলে আৰু ওৰে নিশাটো আচলতে কাম চলিছিলে আপোনাক যদি আমি দেখুৱাবলৈ সক্ষম হওঁ ইয়াত যদি চোৱা হয় একোখন খিৰিকী ইয়াৰ পিছপিনে একোখন খিৰিকী আছে আৰু এই খিৰিকীসমূহৰ বাহিৰৰ পৰাই যাতে কোনো কাৰণে ৰ'দ আহিব নোৱাৰে বা নিশাৰ আন্ধাৰত যেতিয়া ইয়াত লাইট জ্বলি থাকিব সেই লাইটৰ পোহৰতে বাহিৰলৈকে যাব নোৱাৰে তাৰ বাবে এইদৰে মেট ইয়াত লগোৱা হয় অৰ্থাৎ ক'ব পাৰি এটা সম্পূৰ্ণ পৰিকল্পিতভাৱে ছাকচেছ হ'বৰ কাৰণে যিখিনি ব্যৱস্থা অসাধু চক্ৰই সেইধৰণে আচলতে গঢ় লৈছিলে আৰু এই অসাধু চক্ৰটোৱে আচলতে মোকামিলা কৰিছিলে যেতিয়াই সেইসমূহ ফোন আহিছিলে সেই ফোনসমূহ তেখেতসকলে বাহিৰৰ চক্ৰলৈ অৰ্থাৎ দিল্লী মুম্বাইত থকা যি আচলতে হাইকমাণ্ড বুলি আমি ক'ব পাৰোঁ যে সেই চক্ৰটোলৈ প্ৰেৰণ কৰিছে আৰু তেখেতসকলে ডিল কৰিছিলে আচলতে অংকৰ কিমান পৰিমাণত তেখেতসকলে সেই অংক কৰিব গতিকে এই ধৰণৰ নেক্সাছ এটা বৃহৎ দীৰ্ঘদিনে গুৱাহাটী মহানগৰীত চলি আহিছিলে আঠাকৈ স্থানত আচলতে চলিছিলে আৰু আঠাকৈ স্থানত এই কল চেণ্টাৰসমূহ চলি বৃহৎ প্ৰবঞ্চনাৰ প্ৰতাৰণাৰ জাল মেলিছিলে আৰু যদি চোৱা হয় এই কক্ষসমূহৰ পৰাই সেই অহৰ্নিশে ফোন গৈছিলে আমি দেখিব বিচাৰোঁ মহানগৰ আৰক্ষী আয়ুক্তগৰাকী কৈছিলে যে যেতিয়াই আচলতে এইসমূহ ছাৰ্ভাৰত ইয়াত এটা ছাৰ্ভাৰ থাকিব আৰু সেই ছাৰ্ভাৰত একে সময়তে 400 ফোন আহিব 400 ফোন যাব এনেকুৱা ধৰণৰ আচলতে গোটেই কাৰবাৰটো কৰি লোৱা হৈছিলে এটা মেকানিজিম তৈয়াৰ কৰা হৈছিলে যিটো মেকানিজিমত নিশাৰ অন্ধকাৰত সেই চক্ৰটো অধিক শক্তিশালী হৈ থাকি আচলতে প্ৰবঞ্চনাৰ জাল মেলিব পাৰে আৰু দৰ দাম কৰিব পাৰে ভয় ভাবুকি দিব পাৰে আৰু বিনা চৰ্তে যাতে সেইসমূহ ধন সংগ্ৰহ কৰিব পাৰে আৰু তাৰ কাৰণে এই বৃহৎ নেক্সাছ আৰু সেই নেক্সাছত আমি দেখুৱাইছোঁ এই ধৰণৰ কম্পিউটাৰ সঁজুলি লগত এক্সচেঞ্জ কৰিব পৰা ফোন নাম্বাৰ বা ছাৰ্ভাৰ এই ধৰণৰ যিখিনি প্ৰাৰম্ভিক যিখিনি মজুত থাকিবলগীয়া যিখিনি সামগ্ৰী সেই সকলোবোৰ সা সামগ্ৰী ইয়াত মজুত থাকে কাৰণ গোটেই নিশাটো এইসকল যুৱক যুৱতীয়ে কাম কৰিছিলে আৰু কাম কৰা সেইসকল যুৱক যুৱতী এতিয়া এফালে দেখিবলৈ পোৱা গৈছে যে মহানগৰ আৰক্ষীৰ জালত আছে আৰু মহানগৰ আৰক্ষীৰ জালত এই মুহূৰ্তত তদন্তৰ আওতাত আছে আৰু হয়তো আৰক্ষীৰ সঠিক তদন্তত বহুখিনি নতুন নতুন তথ্য পহলৈ আহিব কাৰণ এই গোটেই ঘটনাৰ অন্তৰালত থকা যি আচলতে প্ৰবঞ্চকৰ বৃহৎ যিসকল
অভিযুক্ত সেই অভিযুক্ত কিন্তু কেবাজনো এই মুহূর্তে আরক্ষীর জালত পড়া নাই হয়তো সম্ভব করা হয়েছে যে অচিরে সেই চক্রটো জালত পড়িব সমান্তরাল হয়ে আমি দেখুৱাব পাৰো যে এই কক্ষটোৰ চলা সেই মেকানিজম এটা বৃহৎ মেকানিজম এটা বৃহৎ সার্ভার বৃহৎ তেখেতসকলৰ তৈয়াৰ কৰি লোৱা হৈছিল যিটো চক্রই আসলে দিনে নিশা ইয়াত নিশার সময় বিশেষ বাছনি করা হয়েছিল কারণ নিশার সময় যেটা তখন সেই চক্রটি তার প্রবঞ্চনা প্রতারণা জাল মেলে তেতিয়াই আসলে বহিদেশের আসলে বিশেষভাবে তখন সরব হয়ে পড়েছিল বহিদেশের তখন যোগাযোগ স্থাপন হয়েছিল আর এইদরে আসলে আঠটাক যদি কক্ষ চা হয় আঠটাক কল সেন্টারত কারণ আমি যদি এই মুহূর্তে কক্ষ আছো এই কক্ষটো হয়েছে বামুনী মৈদামস্থিত স্থান আর বামুনী মৈদামস্থিত এই স্থানতে তেখেতসকল অভিযান আরম্ভ করেছিল অর্থাৎ আপোনাক মোক ঠক প্রবঞ্চনা করবলে আরম্ভ করেছে ফেটার্নিটি নামৰ এই স্থানটোরপরাই এই কল সেন্টারটো আর এই কল সেন্টার দুমহলীয়া স্থান আর গতি কব পারি প্রায় ইয়াত দুশ দুশ আর চারিশ ইয়াত ব্যক্তি একে সময়তে নিয়োজিত হয়ে থাকব পারে কিন্তু যময়ত আরক্ষীর অভিযান চলিছিলে সেই সময়ত এই স্থানেরপরা ভেটারনিটি এই স্থানেরপরা 52গৰাকী লোকক আটক করবলে সক্ষম হয়েছে আর তার পরবর্তী সময়সাত এই মুহূর্তে আরক্ষী তার কেবাজনকো আরক্ষীর জিম্বাত আছে গতি একটা বৃহৎ নেক্সাস বৃহৎভাবে মহানগর আরক্ষী ইতিমধ্যে সফল হবলে সক্ষম হয়েছে কিন্তু সমান্তরালভাবে ইয়াত কিন্তু এতিয়াও বহু রৌ বরালি জালত পড়বলে বাকি আছে যাক কোয়া হয়েছে যখন আসলে মূল অভিযুক্ত মূল মাস্টার মাইন্ড মূল ঘটনার লগত জড়িত থাকা লোক সেই সকল এই মুহূর্তে আরক্ষীর অভিযান চলি আছে হয়তো আরও অধিক এই স্থানত যখন নিয়োজিত হয়ে আসে বহিদেশের যখন লোক সেই সকলও হয়তো জালত পড়ার পূর্ণ সম্ভাবনা আছে।